SDGP GP Singhe Mukha Khulile BPF Neta Hitesh Basumaray. 26 January Atmaprakashor Babe Juzha Chalaisil Borubhumir Eta Notun Sahostro Sanghotone. Hitesh Basumaray Netritwot Ekangkhoy Sahostro Sanghotontok Jogan Dhorisil Maranastro. Borubhumir Roktokto Korar Bhoyonkor Porikolpona. Aro Hitesh Basumaray. SDGP GP Singhe Mukha Khulile BPF Neta Hitesh Basumaray. 26 January Atmaprakashor Babe Juzha Chalaisil Borubhumir Eta Notun Sahostro Sanghotone. Hitesh Basumaray Netritwot Ekangkho Sahostro Sanghotontok Jogan Dhorisil Maranastro. Yar Somosto Totthyo Praman Hatot Porar Pasote 6 January Astro Soho Arokkhye Graftar Korile Hitesh Basumaray. বড় ভূমিত আকো এটা সহস্র সংগঠন বনোয়া এটা চেষ্টা চলি আছে হেইটো পিছত আমি যথেষ্ট মনিটরিং করিছিল মনিটরিং করি আমি কিছুমান মানুহ নাম পাইছিল যিখিনি মানুহে তেনেকুৱা এটা সংগঠনৰ যোজা চলাইছিলে 2021 চনত স্কৰপিও গাড়ী পৰা জব্দ কৰা সাতটা অত্যাধুনিক মাৰণাস্ত্ৰ যোগানৰ আৰতু আছিল হিতেশ বসুমতাৰী নবগঠিত NLFP কি মাৰণাস্ত্ৰ কেটা যোগান ধৰাৰ তথ্য প্ৰমাণ হাতত পৰিছে অসম আৰক্ষী আৰ্মছ পোৱা গৈছে হিতেশ বসুমতাৰীৰ ঘৰৰ পৰা এইটো প্ৰথম নহয় NLFP বোলা এটা সংগঠন 2021 চনত হৈছিলে সেইটো সময়ত আপোনালোকৰ মনত পৰে এটা স্কৰপিঅ' গাড়ীৰ পৰা সাতটামান হাতিয়াৰ ৰিকভাৰ হৈছিলে আৰু এই কেছটো ছাবছিকুৱেণ্টলি NIA ট্ৰান্সফাৰ কৰা হৈছিলে তো যেতিয়া সেই কেছৰ তদন্ত অসম পুলিচ কৰিছিলে আৰু তাৰপিছত NIA কৰিছিলে সেই সময়তো এভিডেন্স ওলাইছিলে এই NLFP বোলা যিটো সংগঠন তেতিয়া গঠিত হৈছিলে NLFP যিটো হাতিয়াৰ দিয়া হৈছিলে এইটো হিতেশ বসুমতাৰীৰ পৰা যুগৈছিলে তাৰ পাছত হিতেশ বসুমতাৰীক দৰত দেখুৱাইছিল অসম আৰক্ষীয়ে উগ্ৰপন্থীক অস্ত্ৰ যোগানৰ সম্পূৰ্ণ তথ্য প্ৰমাণ থকাৰ পাছতো NIAৰ পৰা অসম আৰক্ষীয়ে নিজৰ হাতলৈ আনিছিল গোচৰ শান্তিৰ হকে এই কেছটো আমি NIAৰ পৰা ঘূৰাই আনিছিলোঁ আৰু আমি তেতিয়া ভাবিছিলোঁ যে এতিয়া সেইটোৰ পিছত আৰু নেক্সট টাইম বড়ো ভূমিত তেনেকুৱা আৰ্মড অৰ্গেনাইজেশ্যনৰ কথাটো নোলাব কিন্তু সেই মৰমৰ মূল বুজি নাপালে হিতেশ বসুমতাৰীয়ে জন্ম দিয়াৰ চেষ্টা চলালে আন এক সশস্ত্ৰ সংগঠনৰ পাছে উগ্ৰপন্থী সংগঠনক যোগান ধৰিবলৈ ঘৰতে অস্ত্ৰ মজুত কৰোঁতে আৰক্ষীৰ জালত পৰিল হিতেশ বসুমতাৰী BPF নেতা হিতেশৰ লগতে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে সদৌ বড়োলেণ্ড ঠিকাদাৰ সন্থাৰ সম্পাদক বিক্ৰম দৈমাৰী আৰু বড়োলেণ্ড জনজাতি সুৰক্ষা মঞ্চৰ কাৰ্যকৰী সভাপতি ডাউৰাও দেখৰেপ নাৰ্জাৰীক এতিয়া যিটো একচন লৈছো এইটো আপোনালোকৰ সন্মুখত আছে প্লাছ আমি সেইটো কেছত যিখিনি এভিডেন্স তেতিয়া ওলাইছিলে সেইটো আমি আকৌ ৰিভিজিট কৰিছোঁ আৰু মই ইতিমধ্যে কোকৰাঝাৰ আৰক্ষী অধীক্ষক আৰু তেখেতৰ টীমক নিৰ্দেশ দিছোঁ যে সেইটো এবাৰ ষ্টাডি কৰিব লাগে আৰু তাতো যিখিনি নাম ওলাইছিলে এইখিনি মানুহৰ বিৰুদ্ধে যাৱতীয় ব্যৱস্থা ল'ব লাগে দলৰে এজন জ্যেষ্ঠ নেতাক গ্ৰেপ্তাৰ হোৱাৰ পাছত হাগ্ৰামা মহিলাৰী নীৰৱে থকাৰ বিপৰীতে SDGP GP সিঙৰ তৎপৰতাই বিপদত পেলাব পাৰে হিতেশ বসুমতাৰীক কোকৰাঝাৰৰ পৰা সুৰজ বসুমতাৰী News18 অসম নৰ্থ ইষ্ট